আমাৰ আজমল ফাউণ্ডেশ্যনৰ দ্বাৰা পৰিচালিত আজমল ল কলেজ ইয়াতে কনষ্টিটিউশ্যন ডে আজি অতি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ মাজেদি পেলাই পালন কৰা হৈছে আৰু ইয়াতে চিফ গেষ্ট হিচাপত মাতা হৈছিলে ফৰ্মাৰ চিফ জাষ্টিছ পাটনা হাইকোৰ্ট জাষ্টিছ আনচাৰী ইকবাল আহমদ আনচাৰী ছাৰক তেখেতক চিফ গেষ্ট হিচাপত মাতা হৈছিলে আৰু লগতে স্পেচিয়েল গেষ্ট হিচাপত মাতা হৈছিলে আমাৰ ছিনিয়ৰ জাৰ্নেলিষ্ট অনুপম চক্ৰৱৰ্তী আৰু বিশিষ্ট ব্যক্তিসকল ইয়াতে উপস্থিত আছিলে। বিশেষকৈ আমাৰ আজিৰ দিনত কনষ্টিটিউশ্যনৰ বিশেষ বিভিন্ন ধৰণৰ মানে আইডিঅলজিজখিনি হাইলাইট কৰি পেলাই আমাৰ ষ্টুডেণ্টসকলক বিশেষকৈ আমাৰ চিফ গেষ্ট ইকবাল আহমদ আনচাৰী ছাৰে অতি গাম্ভীৰ্যপূৰ্ণ এটা বক্তৃতা এটা থট প্ৰভকিং স্পীচ ৰাখিছে যে আজিৰ দিনত আমাৰ কনষ্টিটিউশ্যন কেনেকৈ আমাৰ কাৰণে সকলোৰ কাৰণে ৰক্ষা কৱচ হিচাপত আছে আৰু ইয়াতে যিখিনি আইডিয়েলছ বিশেষকৈ আমাৰ কনষ্টিটিউশ্যনত মানে ৰখা হৈছে এইখিনি আমি চিটিজেন হিচাপত কেনেকৈ আমাৰ দায়িত্ব যে এইখিনি আমি দেশৰ উন্নতিৰ কাৰণে আমি আগবঢ়াই লৈ যাব পাৰোঁ। অনুপম চক্ৰৱৰ্তী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি পেলাই ইকবাল আহমদ আনচাৰী ছাৰে বিশেষকৈ আজি দুটা বিষয়ত তেওঁলোকে হাইলাইট কৰিছে যে আমি এজ এ চিটিজেন অফ দ্য কাণ্ট্ৰি আমাৰ বিশেষ দায়িত্ববোধটো হৈছে যে আমি স্বদেশপ্ৰেমী হ'ব লাগে আৰু স্বদেশপ্ৰেমী হিচাপত আমাৰ মূল দায়িত্বটো হৈছে আমি কনষ্টিটিউশ্যনক মানি চলিবই লাগিব। কিন্তু তেওঁলোকে বিভিন্ন দিশ তুলি ধৰিছে যে বহুত ক্ষেত্ৰত কনষ্টিটিউশ্যনৰ নামত শপত লৈও বহুতে কনষ্টিটিউশ্যনৰ মতাদৰ্শক অৱজ্ঞা কৰি আছে উলংঘন কৰি আছে যিটো আমাৰ দেশৰ কাৰণে এটা অশনি সংকেত হয়। গতিকে আজি তেওঁলোকে ছাত্ৰ ছাত্ৰীক উদ্দেশ্য কৰি পেলাই যে আমাৰ এজন আইনৰ ছাত্ৰ হিচাপত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যে কেনেকৈ নিজে দায়িত্ববোধ পালন কৰিব লাগে যে সমাজৰ ন্যায় দিবৰ কাৰণে বা লিবাৰ্টি ইকুৱেলিটি জাষ্টিছ ডেমক্ৰেচি এইবিলাক আইডিয়েলক আমি কেনেকৈ সমাজৰ উন্নতিৰ কাৰণে সমাজৰ সকলো নাগৰিকৰ উন্নতিৰ কাৰণে আমি পালন কৰিব পাৰোঁ আৰু আমি এই দিশত কেনেকৈ আমাৰ দায়িত্ববোধ হ'ব পাৰে এই দিশত অতি গাম্ভীৰ্যপূৰ্ণ স্পীচ দিছে আৰু আমি আশা কৰোঁ তেওঁলোকৰ এই যি মতাদৰ্শ আজি বিশেষকৈ কনষ্টিটিউশ্যনৰ আইডিঅলজিবিলাকক হাইলাইট কৰি পেলাই ষ্টুডেণ্টৰ দায়িত্ববোধ সম্পৰ্কিত যিখিনি তেওঁলোকে কথা ৰাখিছে নিশ্চয় এই আমাৰ সমাজক উপকৃত কৰিব ষ্টুডেণ্ট কমিউনিটিক উপকৃত কৰিব আৰু এইটো আমি আশা কৰি পেলাই আজি কনষ্টিটিউশ্যন ডেটো আমাৰ আজমল কলেজত আমি পালন কৰিছোঁ। সাংবাদিকতাৰ স্বাধীনতাৰ ওপৰত বিষয় ৰাখিও আলোচনা হৈছে। হয়, তেওঁলোকে বিশেষকৈ এই দিশটোও কৰিছে যে আজি য'ত পদে পদে সংবিধানত অৱজ্ঞা কৰা হৈ আছে সেই দিশত ন্যায়ালয়ৰ লগতে যদি সংবিধানৰ ৰক্ষা কৱচ হিচাপে আটাইতকৈ ডাঙৰ দায়িত্ববোধটো পালন কৰা হৈ আছে ন্যায়ালয়ৰ পিছত যে সংবাদ জগতে সাংবাদিকসকলে য'তেই মানে সংবিধানৰ ওপৰত আঘাত সানা হৈছে সংবিধানক উলংঘা কৰা হৈ আছে তাতেই সাংবাদিকসকলে এজন অতি স্বদেশপ্ৰেমী হিচাপত তেওঁলোকৰ নিজস্ব দায়িত্ববোধেৰে তেওঁলোকে তাতে থিয় হৈ দিছে। গতিকে এই সংবাদ জগতৰ যিটো ভূমিকা সংবিধানখনে আমাক ৰক্ষা কৱচ দি আছে আৰু সংবিধানখনৰ আইডিঅলজিবিলাকক মানে ৰক্ষা কৰাৰ স্বাৰ্থত যে সংবাদ কৰ্মীসকলৰ যিটো দায়িত্ব এবং প্ৰয়াস এইটোক সকলোৱে মানে তেওঁলোকে শলাগিছে। আমি সঁচাকৈ এনেকুৱা এটা প্ৰগ্ৰামত এনেকুৱা বিভিন্ন অতি উপকাৰমূলক মানে স্পীচ আৰু মানে তেওঁলোকৰ যিটো এড্ৰেছ এইখিনিতে আমি লাভান্বিত হৈছোঁ।